हेलो एवरीवन की खबर आपनलोग सकलोरे निश्चय ভাল সবিতা স্কিট চ্যানেল ব্লগৰ অন্য এটি ভিডিওলৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনালো আহা কৰিছো ভিডিওটো চাই আপোনালোকে ভাল পাবো আৰু আজি যেতো অম্বুবাসী হেকল আৰু সারি দিনৰ মূৰত মন্দিৰৰ দুৱাৰ খুলি দিয়া হৈছে আৰু হে ভাবিলো এপা কামাখ্যা মন্দিৰত গৈ মাৰ আশীৰ্বাদ লৈ আহো আৰু আপোনালোককো দেখুৱাও চাই দেখিব সম্পূৰ্ণ ভিডিওটো আৰু হেকত জনাবলৈ নাপাহৰিব আপোনালোকৰ চাই কেনে লাগিল यहाँ रात जल्दी जल्दी उठे काम बन कर आजरी हलो इतना कठाल कटि फल मूल खाए ऊलम मंदिर कठाल कटा हो गल इपिने से मधुरी आम आम प्लम ढाप धूप खाओ और ऊलाओ चाहिए सम्पूर्ण भिडियो तो বাসত ইমান বেছি যাম ভূতনাথ পালো এটা খোজকাঢ়ি যাম নেকি ইয়াৰ নামি এল पाल मा कामाख्यार गेट यार खोज काढ़ी जा लगे जी गाड़ी जब निदे मानु खोज काढ़ी काढ़ी जाए से सब कि मानु रास्ता सब दुकान सब दस टका खूब रोड दी से बिस्कुट और इपिने दी से खा पानी लोलू होता चॉकलेट बिल लक्ष्मण प्रसाद मंडल खाई लो बिस्कुट तो कुंद मत खा पालू अलग बहुत बेसि रोद दी भगल लगे अलग पानी खाई लगे कैमेरा तो इफाले आनबा लगे कैनके दिबा लगे
ইয়াতে এনেকৈ অহা যোৱা ৰাস্তা দুভাগ কৰি দিয়া হৈছে। ধুনীয়াকৈ যোৱাবিলাক গৈ আছে ইপিনে আৰু অহাখিনি ইপিনে আহি আছে। বহুত ৰ'দ দিছে। ইয়াতে এনেকৈ অহা যোৱা ৰাস্তা দুভাগ কৰি দিয়া হৈছে। ধুনীয়াকৈ যোৱাবিলাক গৈ আছে ইপিনে আৰু অহাখিনি ইপিনে আহি আছে। বহুত ৰ'দ দিছে। এতিয়া আমি ভাত খাই লওঁ হোটেলত। দালি ভাত চব্জি পাপৰ খাই লওঁ জলদি জলদি। আহিছোঁ ঘৰলৈ, খাই লৈ খোজ কাঢ়িব নোৱাৰা হৈছোঁ। লাহে লাহে আহি আছোঁ। ভিডিঅ'টো চাই কেনেকুৱা পায় জনাবলৈ নাপাহৰিব আৰু ভাল লাগিলে প্লিজ লাইক কৰিব, শ্বেয়াৰ কৰিব। এতিয়াও মানুহ গৈ আছে।